Hello guys, আমার মায়ে খেতি কৰিছে আমি বলা চাব যাম আমার মায়ে কি তুলছে আহিছো ৰবা মা এয়া নেকি শাক কিনো শাক এয়া পালেং শাক খাবা নেকি তুমি খান কণী লগত ভাজি খাম দে আইতাই কৈছিল কণী এটা ভাজি খাবা বুলি পাহৰি থাকিলে একোন হৈ যা পাহৰিলে তাতে খাই আহিছোৱে স্কুলত খাইছা কি খাইছা কণী মাত্ৰ ভাত খোৱা নাই ব'লা এতিয়া তোমালোকক এইটো কি নামটো কি বেঙেনা আৰু এটা লাগিছে সেইফালে দেখাই দিয়াচোন সেইটো তলত লাগিছে সেইটো এয়া মূলা শাক তাৰপিছত কি ছিঙিছা তুমি কি শাক ছিঙিছা ধনিয়া কি ছিঙিছা ধনিয়া হাই কৈ দিয়া এবাৰ এইফালে ছিঙা এইফালে বেছিকৈ আছে লাহে লাহে যোৱা বাহ তুমি ধনিয়া ছিঙিব পাৰা নেকি বাহ চোৱাচোন ইফালে এবাৰ হা দিছো ধুনুকে চিঙা দিয়া শেষ হৈ যাব শেষ কৰিব নালাগে হৈ গ'ল হৈ যাব ভাল লাগিছে এবাৰ হাই কৈ দিয়াচোন নমস্কাৰ কৰি দিয়া পুতৰ কাহিনী বাই বাই কোৱা কি কৈছা অঁ দীঘল গিলাপ চিঙা বেছি ওখটো চিঙা সেইটো নিচিঙিবা সেইটো নহয় ইয়াৰ পৰা চিঙা নহয় তলৰ পৰা চিঙা তুমি শাক বিচাৰি পোৱা নাই নেকি চিঙা অঁ চিঙি দিয়া অঁ শাক চিঙা পালেং শাক এনেকৈ নহয় পাত চিঙি দিয়া পাত এনেকৈ চিঙা চোৱাচোন এনেকৈ চিঙা এনেকৈ অঁ এডাল চিঙি দিয়া ক'ত যোৱা লাহেকৈ নামি যাবা দেই লাহেকৈ নামি যাবা পৰি যাবা নহ'লে পৰি যাবা লাহে লাহে যোৱা কৈছা কি শাক শুনে কি শাক তুমি খোৱা নে নোখোৱা ভিতৰত সোমাই যোৱা তুমি চুৰ এটা চিঙা তুমি চিঙা এটা চিঙা এটা ডাঙৰ চিঙা সেইফালে সেইটো দূৰত আছে অঁ সেইটো চিঙা দে চিঙা গুড আহা হ'ব আহা এতিয়া আহা